নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ বেহাৰবাৰী আউটপষ্টত উদযাপন কৰা বিশ্বকৰ্মা পূজাৰ কিছু দৃশ্য। বেহাৰবাৰী চাই কাৰ কাৰ ভাল লাগে কমেণ্ট কৰি জনাবচোন। তেনেহ'লে আহক আজিৰ আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। The storms we chase are leading us.